हेलो नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल सोनू अहोम ब्लॉगिंग। बहुत दिन हो गल वीडियो बनवा ना क्या प्राय दो सप्ताह मान हल दुटामान वीडियो बनाय थुआ आछे एडिटिंग नकरा कारणे मैं वीडियो तो अपलोड करा ना। तो आज मोर सर्ट एटा इंटरेस्टिंग टॉपिक आहिले हे इंटरेस्टिंग टॉपिक तो अहार कारणे मैं वीडियो तो बनाबले आग्रही हलु। आगर जिखिनि बनाय थुआ वीडियो आछे हेखिनि वीडियो निदिया आगत हे वीडियो तो दिबले हे कारणे आग्रही होइछु। बहुत इंटरेस्टिंग वीडियो होय एतु। तो गाइज आपना लोके बहुत मरम मुख दिछे प्राय खूब कम समय भर मैं तीन चार भिडिओ आपलोड दियार पिछते मोर 2K प्लस सबसक्राइबार से भिवार्सो और यूट्यूब चेनेल जिमानखिनि वाच टाइम हम लगे चेनेल तो मनिटाइजेशन कारण सीमानखिनि समय मोर इतिम्य हो गल और मोर चेनेल तो मनिटाइजो हो गल किसुसंख्यक पैसाओ मैं यूट्यूबर पर पाई डलार हिसाब। तो आपनालोकर एनेकय मरम आशीर्वाद गोटे अहोमबासीये मोक मरम करिसे लगते गोटे भारतबासीर मरमो आछे आरु आपोनार देशर भारत बाहिरतो सऊदी आरब बांग्लादेश तार पिछत पाकिस्तान तार पिछत आपोनार बांग्लादेश नेपाल एनेकय चारि पाँचखन कान्ट्रिर मानुह मोर भिडिओबुर चाइछे जितु फ्लोरिना गगोइ लगत मोर जितु भिडिओ भाइरेल होइछे। तो जाय कि नहक आपनालोकर एने मरम आरु आशीर्वाद आपनालोके दि थाकिबो। आरु गाइज आज एटा इंटरेस्टिंग टॉपिक लै आइछो और मोर हातत एई कपटो आपनालोके देखिसे। तो ये कपटोर व्यवहार सद्यते आमाक चाह खाबले व्यवहार करा हय आरु चाह मानुहर एटा माने तृप्तिर बस्तु जुटि लगा बस्तु। तो आमि जिबु जगत बिया होक सकाम होक हेबु जगत माने चाह बस्तुतु अतिके प्रिय आरु हे बस्तुतु सब जगते दिया हय। तो चाहर सन्दर्भत रिलेटेड आपनालोकर माजत एटा भिडिओ बनाबले आमि मय आगबाढ़िछु। हे भिडिओटो होइसे অসমৰ চাহ জগত তথা অসমৰ চাহ উদ্যোগিক ক্ষেত্ৰত বহুত ডাঙৰ বলিদান থকা আৰু বিশিষ্ট বলিদান থকা আৰু চাহ উদ্যোগখন অসমৰ চাহ উদ্যোগখন অসমৰ বিভিন্ন প্ৰান্তত চাহ গছ লগোৱা বা চাহ বাগান খোলাৰ অৱদান থকা স্বৰ্গীয় মণিৰাম দেৱান ডাঙৰীয়া তেওঁৰ জন্ম হৈছিল 1806 চনৰ 17 এপ্ৰিল তাৰিখে। তেওঁ স্বাধীন এজন স্বাধীনতা সংগ্ৰামীও আছিল আৰু অসমৰ চাহ উদ্যোগখন আৰু অসমখন আগবাঢ়ি লৈ যোৱাত তেওঁ বহুত ডাঙৰ অৱদান আছে। তো সেই বিশিষ্ট ব্যক্তিজনৰ এখন ধুনীয়া ফটোগ্ৰাফ যিখন ফটোগ্ৰাফ এজন মানে কালেকশ্যন কৰা ফটো হয় সেই ফটোখন তেওঁৰ যৌৱন কালৰ ফটোখন মই দেখুৱাবলৈ আপোনালোকক যত্ন কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰিব আৰু এনেকৈ মৰম মোক আশীৰ্বাদ দি মোক যাতে আগবাঢ়িবলৈ দিয়ে তাৰ কাৰণে ধন্যবাদ। গাইজ এইখনে সেইখন ফটো যিখন ফটো আপোনালোকক দেখুৱাৰ কথা কৈছিলো মই স্বৰ্গীয় মণিৰাম দেৱান ডাঙৰীয়া। এই ফটোখন কোনো গুগল বা ইউটিউবৰ পৰা ডাউনলোড কৰা ফটো নহয় বা কোনো বেলেগ হেৰিৰ পৰা ডাউনলোড কৰা ফটো নহয়। এইখন ফটো মই নিজৰ এজনৰ সহযোগত নিজৰ প্ৰচেষ্টাৰে ফটোখন কালেকশ্যন কৰিছিলোঁ আৰু সেই হিচাপত আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ। তো এনেকুৱা ধৰণৰ বিভিন্ন আছে আমাৰ মাজৰ বিশিষ্ট ব্যক্তিসকলৰ যিসকলে অসমখন গঢ়ি তোলাত অৰ্থাৎ ভাৰতবৰ্ষখন গঢ়াৰ ক্ষেত্ৰত তেওঁলোকৰ অৱদান আছে। আৰু এইজন মহান ব্যক্তিজনে অৰ্থাৎ স্বৰ্গীয় মণিৰাম দেৱান ডাঙৰীয়াই কৈছে অসমৰ চাহ উদ্যোগখন আগবঢ়োৱাৰ ক্ষেত্ৰত বহুত সহযোগিতা আছে তেওঁ আৰু তেওঁৱে এজন মানে বিশিষ্ট ব্যক্তি। তেওঁ অসমৰ চাহ জগতখন প্ৰথমবাৰৰ বাবে অসমত সৃষ্টি কৰিছিল আৰু তেওঁ নিজৰ হাতেৰে চাহ গছ ৰুইছিল। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰিব চেনেলটো ছাবস্ক্রাইব কৰিব বেল আইকনটো দবাব আৰু শ্বেয়াৰ কৰিব। এনেকৈ মৰম আপোনালোকে যদি মোক দি থাকে তো আপোনালোকক এনেকুৱা নেদেখা বস্তুবোৰ দেখুৱাবলৈ যত্ন কৰিম বিভিন্ন জেগাত গৈ। আৰু যদি কোনোবাই কাৰোবাৰ মানে কিবা দেখুৱাবলগীয়া বস্তু আছে যদি কাৰোবাৰ সুপ্ত প্ৰতিভা আছে যদি সেই প্ৰতিভাখিনি মই দেখাবলৈ যত্ন কৰিম। আপোনালোকে মোক যোগাযোগ কৰিব আৰু কমেণ্ট বক্সত মোক নিজৰ নাম্বাৰ বা নিজৰ যোগাযোগৰ ঠিকনাবোৰ দিব পাৰে যাতে এনেকুৱা সুপ্তত মানে যিবোৰ প্ৰতিভা আছে অসমৰ বিভিন্ন জেগাত যিবোৰ প্ৰতিভা আছে সেই প্ৰতিভাবোৰ মই যাতে ৰাইজৰ মাজত অসমবাসীৰ মাজত আনিব পাৰোঁ বা গোটেই ভাৰতবৰ্ষ বা গোটেই বিশ্বত আমাৰ অসমৰ প্ৰতিভাখিনি দাঙি ধৰিব পাৰোঁ তাৰ কাৰণে যত্ন কৰিম। আপোনালোকে মোক সহযোগিতা আগবঢ়াব। ধন্যবাদ।